নমস্কাৰ টাইমটোত ৰখাসকলৰ বাবে অন্য এটা খবৰ লৈ আহিছো। বিহপান কৰি এগৰাকী বিজেপি নেতাই চৰম সিদ্ধান্ত বাছি লৈছে। দুই পুত্ৰ আৰু তেওঁৰ পত্নীসহ বিহপান কৰি জীৱন শেষ কৰিলে এগৰাকী বিজেপি নেতাই। সবিশেষ জনাম এই মুহূৰ্তত টাইমটোত ৰখাসকলৰ বাবে এক খবৰ। বিহপান কৰি বিজেপি নেতাই পৰিয়ালসহ শেষ কৰিলে নিজৰ জীৱন। দুই পুত্ৰ পত্নীসহ জীৱন শেষ কৰি পেলালে এগৰাকী বিজেপি নেতাই। বিজেপি নেতা সঞ্জীৱ মিশ্ৰাই পত্নী আৰু তেওঁ দুই পুত্ৰসহ কৰে বিহপান। দুই পুত্ৰ জটিল ৰোগত আক্ৰান্ত হোৱাৰ কথা জানিব পাৰি এই চৰম সিদ্ধান্ত গ্ৰহণ কৰে বিজেপি নেতাগৰাকীয়ে। বিহপানৰ আগত এটা ফেচবুক পোষ্টত উল্লেখ কৰে তেওঁ দুই পুত্ৰ সন্তানৰ জটিল ৰোগৰ কথা। ভগৱানে যাতে শত্ৰু সন্তানকো এই ৰোগ নিদিয়ে বুলি ফেচবুকত পোষ্ট কৰি সকলো কথা উল্লেখ কৰিছিল বিজেপি নেতাগৰাকীয়ে। ফেচবুক পোষ্ট দেখি সঞ্জীৱ মিশ্ৰাৰ ঘৰলৈ গৈ দুই বন্ধুবৰ্গই প্ৰত্যক্ষ কৰে ভয়াৱহ, যি ভয়ংকৰ দৃশ্য প্ৰত্যক্ষ কৰে। বন্ধ হৈ থকা দৰ্জা ভাঙি ঘৰৰ পৰা উদ্ধাৰ কৰে চাৰিওজনৰ নিথৰ দেহ। বিহপানৰ পাছতে ঘটনাস্থলীতে মৃত্যু হৈছিল দুই পুত্ৰৰ। স্বামী আৰু পত্নীৰ সংকটজনক অৱস্থাত মৃত্যু হৈছে হাস্পাতালত। এই ঘটনাই জোকাৰি গৈছে মধ্যপ্ৰদেশৰ বিদিশা। সমগ্ৰ অঞ্চল জোকাৰি যোৱা পৰিলক্ষিত হৈছে যিহেতু এগৰাকী বিজেপি নেতাই, তেওঁ দুই পুত্ৰ আছিল। সেই দুই পুত্ৰ দীৰ্ঘ সময়ৰ পৰা জটিল ৰোগত আক্ৰান্ত আছিল আৰু যাৰ বাবে এই চৰম সিদ্ধান্ত গ্ৰহণ কৰিবলৈ বাধ্য হ'ল বিজেপি নেতাগৰাকীয়ে। আৰু তেওঁ এই ধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰাৰ পূৰ্বে ফেচবুকত পোষ্ট কৰিছিল সঞ্জীৱ মিশ্ৰাই, বিজেপি নেতা সঞ্জীৱ মিশ্ৰাই এই কথা পোষ্ট কৰিছিল ফেচবুকত যে শত্ৰুৰো এনেধৰণৰ ৰোগ নহওক যি মোৰ পুত্ৰ দুটাৰ হৈছে আৰু যাৰ বাবে এই চৰম সিদ্ধান্ত গ্ৰহণ কৰিবলৈ বাধ্য হৈছে বিজেপি নেতাগৰাকীৰ লগতে যি পৰিয়ালক লৈ তেওঁ সিদ্ধান্ত গ্ৰহণ কৰিছে। এই সমগ্ৰ ঘটনা এতিয়া জোকাৰি গৈছে মধ্যপ্ৰদেশ। আৰু ফেচবুকত তেওঁ যি পোষ্ট উল্লেখ কৰিছিল সেই পোষ্ট পোৱাৰ পাছতে তেওঁ বাসগৃহত উপস্থিত হৈছিল বিজেপি নেতাগৰাকীৰ দুই বন্ধু, কিন্তু সেয়া পলম হৈ গৈছিল। তেওঁলোকে বাসগৃহত উপস্থিত হৈ কেৱল পাইছিল নিথৰ দেহসমূহ। দুই পুত্ৰৰ ঘটনাস্থলীতেই মৃত্যু হৈছিল, কিন্তু সঞ্জীৱ মিশ্ৰ আৰু তেওঁৰ যি পত্নী আছিল, তেওঁৰ পত্নীৰ বিহপান কৰাৰ ফলত সংকটজনক অৱস্থাত হাস্পাতালত শেষ নিশ্বাস ত্যাগ কৰে দুয়োগৰাকী। এই চাঞ্চল্যকৰ ঘটনা সংগত হৈছে মধ্যপ্ৰদেশৰ বিদিশাত। দুই পুত্ৰ দীৰ্ঘদিন ধৰি জটিল ৰোগত আক্ৰান্ত থকাৰ বাবে বিজেপি নেতা সঞ্জীৱ মিশ্ৰাৰ লগতে তেওঁৰ পত্নী আৰু দুই পুত্ৰই বিহপান কৰি এই চৰম সিদ্ধান্ত গ্ৰহণ কৰিছে। আৰু এই সমগ্ৰ ঘটনাই জোকাৰি গৈছে মধ্যপ্ৰদেশৰ বিদিশা।